দেওফালে গুজৰি গুমৰি আহিলে বন উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন পলকতে উটি গৈ গোহালিৰে গৰুহান পলকত নিয়তিয়ে মোক কৰিলে কঙা উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন কেওফালে গুজৰি গুমৰি আহিলে বান উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন পলকতে উটি গৈ গোহালিৰে গৰুহাল পলকতিয়তিয়ে মোক কৰিলে কঙাল নামচাঙৈ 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 কিয়নো আনিলি মৰণৰে মান নামচাঙৈ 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 কিয়নো আনিলি মৰণৰে মান খেতি তৰা উভতাই দে ভঁৰালৰ উধান খেতি তৰা উভতাই দে ভঁৰালৰ ধান আছেনে তোৰ গুৰিতে ইয়াৰে সমিধান কেওফালে গুজৰি গুমৰি আহিলে বান উতুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন পলকতে উটি গৈ গোহালিৰে গৰুহাল মকিবুল ভাই তেখেতৰ আৰু নিউজ টাইমৰ সাংবাদিক আজিজুল হক তেওঁলোকৰ এই সাংবাদিক টীম ইতিমধ্যে আমি পৰিদৰ্শন কৰিলোঁ আৰু পৰিদৰ্শন কৰাৰ পিছত আমি কিছুমান সামগ্ৰী বস্তু ইতিমধ্যে ৰাইজৰ মাজত আমি বিতৰণ কৰিলোঁ আৰু বিতৰণ কৰাৰ পিছত আমি যিটো সমস্যা দেখা পালোঁ এই সমস্যাটো প্ৰথমতে বানৰ সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা বুলি ঘোষণা কৰিব লাগে এইটো মোৰ প্ৰথম দাবী দুই নম্বৰ দাবী হ'ল প্ৰতিটো পৰিয়ালত চৰকাৰে এটা ঘোষণা কৰিব লাগিব বানাক্ৰান্ত মানুহসকলক এটা এককালীন এটা মানুহৰ এটা সাহাৰ্য দিব লাগে দ্বিতীয়তে জিলা উপায়ুক্তৰ জৰিয়তে প্ৰতিটো মানুহৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ এখনকৈ দিব লাগে যিসকল মানুহৰ গৰহণীয়া মানুহসকলৰ যি সমস্যা তেওঁলোকক এটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আমি দাবী জনাইছোঁ আমি সাংবাদিক সন্থাৰ তৰফৰ